নমস্কাৰ, স্বাগতম জনাইছোঁ টাইম মিটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। পঞ্চায়তৰ আঁচনিৰ ধন উলিয়াই নিদিয়াৰ বাবে এতিয়া পঞ্চায়ত সভানেত্ৰীৰ স্বামীয়ে প্ৰহাৰ কৰিলে পঞ্চায়ত কৰ্মচাৰীক। নলবাৰীৰ টিহুত সংঘটিত হৈছে এইটো ঘটনা। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইম মিটৰ দৰ্শকসকললৈ। পঞ্চায়তৰ আঁচনিৰ ধনক লৈ মাৰপিটৰ ঘটনা সংঘটিত হৈছে নলবাৰীৰ টিহুত। আৰু আঁচনিৰ কাম সম্পূৰ্ণ নহওঁতেই ধন উলিয়াই দিবলৈ চেষ্টা কৰিছিল আৰু হেঁচা প্ৰয়োগ কৰিছিল। আৰু আঁচনিৰ ধন উলিয়াই নিদিয়াৰ বাবে এতিয়া পঞ্চায়ত কৰ্মচাৰী ডিম্বেশ্বৰ দাসক প্ৰহাৰ কৰিলে। আৰু ধন উলিয়াই নিদিয়াৰ বাবে ডিম্বেশ্বৰ দাসক প্ৰহাৰ কৰিলে পঞ্চায়ত সভানেত্ৰীৰ স্বামী ধীৰেণ ডেকাই। আৰু টিহু উন্নয়ন খণ্ডৰ কৰ্মচাৰী ডিম্বেশ্বৰ দাসক প্ৰহাৰ কৰিলে বিজেপি নেতা জয়ন্ত কলিতায়ো। আৰু 9 লাখৰো অধিক টকা আঁচনি সন্দৰ্ভত প্ৰহাৰ কৰাৰ ঘটনা সংঘটিত হৈছে নলবাৰী টিহুত। আৰু মথাউৰি সম্পূৰ্ণ নকৰি ধন বিচাৰি উন্নয়ন খণ্ডৰ কৰ্মচাৰী ডিম্বেশ্বৰ দাসক এতিয়া প্ৰহাৰ কৰাৰ ঘটনা সংঘটিত হৈছে। আৰু মাৰপিটৰ ঘটনাত জড়িত হৈ পৰে পঞ্চায়ত সভানেত্ৰীৰ স্বামী ধীৰেণ ডেকা আৰু বিজেপি নেতা জয়ন্ত কলিতা। ধীৰেণ ডেকা আৰু জয়ন্ত কলিতাৰ বিৰুদ্ধে টিহু থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে পঞ্চায়ত কৰ্মচাৰী ডিম্বেশ্বৰ দাসে। আৰু পঞ্চায়তৰ আঁচনিৰ ধনক লৈ মাৰপিটৰ ঘটনা সংঘটিত হৈছে নলবাৰীৰ টিহুত। আৰু আঁচনিৰ কাম সম্পূৰ্ণ নহওঁতেই ধন উলিয়াই দিবলৈ হেঁচা প্ৰয়োগ কৰা হৈছিল পঞ্চায়ত কৰ্মচাৰীগৰাকীক। আৰু আঁচনিৰ ধন উলিয়াই নিদিয়াৰ বাবে পঞ্চায়ত কৰ্মচাৰী ডিম্বেশ্বৰ দাসক ওপৰজোপৰি প্ৰহাৰ কৰিলে পঞ্চায়ত সভানেত্ৰীৰ স্বামী ধীৰেণ ডেকাই। লগতে বিজেপি নেতা জয়ন্ত কলিতায়ো টিহু উন্নয়ন খণ্ডৰ কৰ্মচাৰী ডিম্বেশ্বৰ দাসক প্ৰহাৰ কৰা পৰিলক্ষিত হ'ল। আৰু 9 লাখৰো অধিক টকাৰ আঁচনি সন্দৰ্ভত প্ৰহাৰ কৰাৰ ঘটনা সংঘটিত হৈছে নলবাৰীত। আৰু মথাউৰি সম্পূৰ্ণ নকৰি ধন বিচাৰি উন্নয়ন খণ্ডৰ কৰ্মচাৰী ডিম্বেশ্বৰ দাসক ওপৰজোপৰি প্ৰহাৰ কৰা পৰিলক্ষিত হ'ল। আৰু মাৰপিটৰ ঘটনাত জড়িত হৈ পৰে পঞ্চায়ত সভানেত্ৰীৰ স্বামী ধীৰেণ ডেকা আৰু বিজেপিৰ এজন নেতা জয়ন্ত বুলি জানিব পৰা গৈছে। আৰু পঞ্চায়তৰ আঁচনিৰ ধনক লৈ মাৰপিটৰ ঘটনা সংঘটিত হৈছে নলবাৰীত। কিছু মন্তব্য আছে, শুনাই লৈছোঁ। ধীৰেণ ডেকা আৰু জয়ন্ত কলিতা বুলি দুজন ল'ৰা আহিছিল, কৈছে কামটো কিয় কৰা নাই আমাৰ। জয়ন্ত কলিতা হৰিহঙাৰে ল'ৰা, তেওঁ আগতে বিজেপিৰ কৰ্মী আছিল বুলি কৈছে। এতিয়া শুনিছোঁ বিজেপিৰ পৰা তেওঁ বহিষ্কাৰ কৰিছিল দিয়া বুলি শুনিছোঁ। কিন্তু পঞ্চায়তত সঘনে আহি থাকে প্ৰেচিডেণ্টৰ হকে, প্ৰেচিডেণ্টৰ কাম কাজত টকা পইচা মানে উলিওৱাৰ কাৰণে সঘনে আহি থাকে। এতিয়া আপোনাৰ আক্ৰমণ কি কিমান দিন হৈছে? তাৰপিছত টাউন দুজন আহি মোক সুধিলা যে এইটো মানে তুমি কিয় কামটো কৰি দিয়া নাই। মই বোলো কামটোতো মই কৰি দিয়া নহয় নহয়, কামটোতো আধুৰা হৈ আছে, গতিকে এইটো ইঞ্জিনিয়াৰ ছাৰৰ লগত কথা পাতিব লাগিব, কিমান টকা পায় তেখেতে গোটেই হিচাপখিনি জানে। গতিকে মোৰ হিচাপত যিখিনি কাম কৰা হৈছে সম্পূৰ্ণ পইচা পাইছে, আৰু যদি কিবা পায় ইঞ্জিনিয়াৰ ছাৰৰ লগত আপুনি হিচাপ নিকাচ কৰি ল'লেই হ'ল। এই তই পাৰা আৰু তুই বেছি পইচা সেনেকৈ কৈ লগে লগে মোক মানে চৰ মৰি দিছে, এই চকু মোৰ লাল হৈ আছে, ঘুচাইছে, চলা ফাটি গৈছে আৰু মানে বুকুত মানে এটা ঘুচি পৰিছে। তাৰপিছতে আৰু মোৰ কৰ্মচাৰীসকল আছিল, তেওঁলোকে আহি দৌৰি আহিল, মোৰ ওচৰতে বহি আছিল টেক্স কালেক্টৰ দুজন, এজন মাইকী মানুহ আছিল তেখেতো আহিল, আৰু মোৰ লগত এজন মানে শিয়ালমাৰী গাঁৱত কিবা কামত গৈছিল মুকুন্দ হয় বুলি, তেখেতো মানে তাহাক মানে দুজনক আগুৰিলাক, এজন মেম্বাৰো আছিল আপুনি তাৰপিছত মই মৰাৰ পিছত মই মানে লগে লগে থানাত গুচি আহিলোঁ। থানাত গুচি আহি মই থানাত মই এফআইআৰ দিলোঁ। নামত এফআইআৰ দিলে? এটা মই ধীৰেণ ডেকা আৰু জয়ন্ত কলিতাৰ নামত এফআইআৰ দিছোঁ। কিমান জোৰে আক্ৰমণ চলাইছিল আপোনাক? মোক মানে ধীৰেণ ডেকাই মাৰিব পৰা নাছিল, তেওঁ ধমকি দিছিল, কিন্তু জয়ন্ত কলিতা মাৰিছিল, তেওঁ মানে চৰ মাৰিছিল, কৰ্তব্যৰত অৱস্থাতে মই মই চকীত বহি আছিলোঁ, মই চকীত বহি আছিলোঁ। আপুনি কি হয়? মই গ্ৰাম ৰোজগাৰ সহায়ক কাম কৰোঁ, জি আৰ এছ। আপুনি জি আৰ এছ হয়? কি নাম আপোনাৰ? মোৰ নাম ডিম্বেশ্বৰ দাস। ঘটনা আছে, লগতে আমি খুব মানে নিৰাপত্তা আইনত ভোগাৰ নিচিনা কথা হৈছে। আমাৰ কৰ্মচাৰীয়ে আমাৰ ইমান কৰোণাৰ বিভিন্ন বিপদ আপদৰ মাজতো নিজৰ কৰ্ম যিখিনি কাম সেইখিনি কৰি গৈ আছে আমাৰ বিভাগীয় নিৰ্দেশমতে। তাত আজি জি আৰ এছজনে যিখিনি ন্যায়সংগত কথা কৈছিল তাৰ বিপৰীতে তেখেতসকলে তেখেতক অফিচতে শাৰীৰিকভাৱে অসন্তুষ্ট কৰি পেলায়। আৰু এই কথাখিনিত আমি এতিয়া আমাৰ আমি যিহেতু কৰ্মচাৰীসকল আমাৰ গাঁও আমাৰ পঞ্চায়তৰ গ্ৰামোন্নয়নৰ কৰ্মচাৰীসকল আমি গাঁৱে ভূঁৱে ঘূৰি থাকিব লাগে, গতিকে আমি এটা নিৰাপত্তাহীনতাত ভোগাৰ নিচিনা কথা হৈছে। আৰু এই ধৰণৰ মানুহে যদি কোনোবা প্ৰেচিডেণ্টৰ হৈ বা এনেকুৱা ধৰণৰ কথা কাৰোবাৰ নিৰ্দেশত আমাৰ কৰ্মচাৰীক এনেকুৱা ধৰণে মাৰধৰ কৰে, শাৰীৰিকভাৱে অপদস্থ কৰাৰ লগতে মানসিক কষ্ট দিয়ে, তেতিয়া আমাৰ কামখিনি হোৱাৰ খুবেই অসুবিধাৰ সৃষ্টি হয়।